দেশৰ অৰ্থনীতিৰ ভয়ংকৰ ৰূপ দুৰ্ভিক্ষৰ দিশে গতি কৰিব নেকি ভাৰতীয়সকল? কৰোণা আৰু লকডাউনৰ ফলত দেশত হাজাৰ হাজাৰ মানুহ চাকৰিহীন হোৱাই নহয়, কমি গৈছে মানুহৰ আয়। দেশৰ কত জনতাই কটাইছে অনাহাৰী ৰজনী। বিগত 40 বছৰৰ ভিতৰত সৰ্বনিম্ন হৈছে দেশৰ GDP, অৰ্থাৎ দেশৰ ঘৰুৱা উৎপাদন। হয়, 31 আগষ্টত নৰেন্দ্ৰ মোদীৰ চৰকাৰে নেশ্যনেল ষ্টেটিষ্টিকেল অফিচ চমুকৈ NSOয়ে সদৰি কৰিছে বিত্তীয় বৰ্ষত 2021ৰ প্ৰথমাৰ্ধৰ অৰ্থাৎ 2020 এপ্ৰিলৰ পৰা জুনলৈকে GDPৰ তথ্য। তথ্য অনুসৰি প্ৰথম 3 মাহৰ GDP নিগেটিভ 23.90%। 3 মাহত দেশত 8 লাখ কোটি টকাৰ লোকচান। বিগত বৰ্ষৰ তুলনাত এইবাৰ GDP কমি গৈছে। চলিত বৰ্ষত 2 কোটি জনতাই হেৰুৱাইছে চাকৰি। ভয়াৱহ পৰিস্থিতিৰ দিশে গতি কৰিছে নেকি ভাৰতৰ অৰ্থনৈতিক ব্যৱস্থা? কি হ'ব অৰ্থব্যৱস্থাৰ অৱনমনৰ পাছৰ পৰিস্থিতি? আপোনালোকেও ভাবক কোন দিশে গতি কৰিছে ভাৰতৰ অৰ্থনৈতিক ব্যৱস্থা। নিউজ ডেস্ক ৰিপৰ্ট, জন নিউজ।